আকৌ আহি আছে প্ৰিয়ংকা চোপ্ৰা। তিনিদিনৰ বাবে অসমত প্ৰিয়ংকাৰ বিজ্ঞাপনৰ শ্বুটিং। যোৰহাটৰ লোকেশ্যনত শ্বুটিং হ'ব প্ৰিয়ংকাৰ ছবিৰ। চাহ বাগিচাৰ সেউজ পৰিৱেশত হ'ব বিজ্ঞাপনৰ শ্বুটিং। পূৰ্বে আছিল প্ৰিয়ংকা চোপ্ৰাই অংশ লোৱা এইটো অসম পৰ্যটনৰ বিজ্ঞাপন। এই বিজ্ঞাপনটোৱে শেহতীয়াকৈ ৰাজ্যৰ বাহিৰত ব্যাপক সমাদৰ লাভ কৰা বুলি দাবী কৰিছে ৰাজ্যৰ পৰ্যটন মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। Once you visit Assam, it stays with you forever. Now we are going teor eta promo ulale mane jitu film ulale, so this year we are ei mahot ba basically there will be another 3-day shooting. Priyanka Chopra 3 dinor aru shooting hobo, so next jitu advertisement hobo heitu Priyanka Chopra kloi hobo. মঙলবাৰে সাংবাদিকক সম্বোধন কৰি মন্ত্ৰী ডক্টৰ শৰ্মাই ক'লে ৰাজ্যৰ বাহিৰত প্ৰিয়ংকাৰ বিজ্ঞাপনৰ আদৰ। এডফেষ্ট ইণ্ডিয়াৰ অনুষ্ঠানত বিশেষ সমাদৰ পাইছে বিজ্ঞাপনটোৱে। প্ৰিয়ংকা চোপ্ৰাৰ বাবে ৰাজ্যত পৰ্যটকৰ সংখ্যা বৃদ্ধি। ব্ৰেণ্ড এম্বেচেডৰক লৈ যিটো আমি ফিল্ম বনাইছিলোঁ, ক'ৰবাত আমাক ইয়াত দুই এটা সমালোচনা হৈছিল, কিন্তু আজি আন্তৰ্জাতিক পৰ্টেলবিলাকত কম্পিটিশ্যনবিলাকত আমাৰ যিকেইটা প্ৰডাক্ট আছিলে, দিজ প্ৰডাক্টছ আৰ ট্ৰেণ্ডিং বিটুইন 1-10। উল্লেখযোগ্য যে 29 এপ্ৰিলৰ পৰা যোৰহাট তথা উজনি অসমৰ কেইবাটাও মনোমোহা লোকেশ্যনত প্ৰিয়ংকা চোপ্ৰাই অসম পৰ্যটনৰ বিজ্ঞাপনৰ শ্বুটিঙত অংশ ল'ব। আৰু তাৰ বাবে ইতিমধ্যে সকলো ব্যৱস্থাই কৰা হৈছে, সেই কথাও ক'লে মন্ত্ৰী ডক্টৰ শৰ্মাই। কিন্তু অভিয়াছলি অসমত হ'ব লাগিব, বাহিৰত হ'লে কেনেকৈ হ'ব? আমিতো অসমৰহে কথা কওঁ। লাষ্ট টাইম ষ্টৰী লাইনটো বেলেগ আছিলে, কিন্তু তেখেত যোৱাবাৰ আমাক সময় দিব পৰা নাই, আৰু আমাৰ ইয়াত তেওঁ 3 দিন আহিলে 6 দিন বহুত খৰচ হৈ যায়। শ্বুট আহিব, কেমেৰামেন আহিব, ফিল্ম মেকাৰ আহিব, কিন্তু যোৱাবাৰ যিটো ষ্টৰী লাইন আছিলে তাৰ লাইনটোত আপোনাৰ অসমৰ চিনৰে আছিলে। উল্লেখযোগ্য যে প্ৰিয়ংকা চোপ্ৰা অসম পৰ্যটনৰ ব্ৰেণ্ড এম্বেচেডৰ হৈ থাকিব নে নাথাকে, সেই কথা পৰৱৰ্তী শ্বুটিং ছিডিউলৰ পিছতেই নিৰ্ধাৰণ কৰিব ৰাজ্য চৰকাৰে। ইপিনে ৰাজ্যৰ মনোমোহা লোকেশ্যনত শ্বুটিঙৰ বাবে বলিউডৰ উপৰিও অন্য ভাষাৰ ছবিয়েও যদি শ্বুটিং কৰিবলৈ বিচাৰে, তেনেহ'লে ৰাজসাহাৰ্যৰ ক্ষেত্ৰত কোনো কৃপণালী নকৰে ৰাজ্য চৰকাৰে, সেই কথাও স্পষ্ট কৰি দিছে মন্ত্ৰীগৰাকীয়ে। কেমেৰা পাৰ্চন প্ৰদীপ বৰ্মনৰ সৈতে ধীৰাজ হাজৰিকা, DY 365।